মার্ঘেৰিটা সমষ্টিৰ বিধায়ক ভাস্কৰ শৰ্মাৰ বাসগৃহ ঘেৰাও কৰি উত্তাল প্ৰতিবাদ মৰাণ ছাত্ৰ সন্থা সদৌমৰাণ ছাত্ৰ সন্থাৰ লগতে সকলো আঞ্চলিক সমিতিৰ উদ্যোগত যিহেতু আজি দেখা গৈছে এনেদৰে মার্ঘেৰিটাৰ এই ভাস্কৰ শৰ্মা বিধায়ক ভাস্কৰ শৰ্মা বাসগৃহ ঘেৰাও কৰি এক উত্তাল প্ৰতিবাদ সাব্যস্ত কৰিছে এই প্ৰতিবাদকাৰীসকলে। ইতিমধ্যে দুদিনৰ পূৰ্বে যিহেতু পেঙেৰিৰ টেকেৰিত যি বান আক্ৰান্ত শিবিৰ আছিল সেই আক্ৰান্ত শিবিৰত বিধায়কগৰাকী উপস্থিত তেওঁলোকৰ যিটো বুজ ল'বলৈ গৈছিল আৰু বুজ ল'বলৈ যোৱাৰ সময়ত যে দেখা গৈছে বান আক্ৰান্ত যিসকল লোক তেওঁলোকক যিটো অসভ্য আচৰণ লগতে মৰাণ ছাত্ৰ সন্থাৰ এজন যুৱকক প্ৰহাৰ কৰি তেওঁ কাপোৰ ফালি দিয়ে যিহেতু অভিযোগ উত্থাপিত হৈছে বিধায়কগৰাকীৰ বিৰুদ্ধে আৰু তাৰ পৰিপ্ৰেক্ষিতত যিটো 12 ঘণ্টা সময় বান্ধি দিছিল মৰাণ ছাত্ৰ সন্থাই যে বিধায়কগৰাকীক ক্ষমা খুজিব লাগে। কিন্তু 12 ঘণ্টা অতিক্ৰম কৰাৰ পাছতো দেখা গৈছে যে বিধায়কগৰাকী কোনো ধৰণৰ গুৰুত্ব প্ৰদান নকৰিলে তেওঁলোকৰ যি দাবী আছিল আৰু তাৰ পৰিপ্ৰেক্ষিতত দেখা গৈছে এনেদৰে যিহেতু প্ৰতিবাদত নামি পৰিছে যে মার্ঘেৰিটাত বিধায়কৰ বাসগৃহৰ সন্মুখত প্ৰতিবাদমুখৰ হৈ পৰিছে সদৌমৰাণ ছাত্ৰ সন্থা। এনেদৰে দেখুওৱা হৈছে নিউজ 18ৰ দৰ্শক সকলক কেনেদৰে প্ৰতিবাদমুখৰ হৈ পৰিছে এই যে মৰাণ ছাত্ৰ সন্থাৰ প্ৰতিবাদকাৰীসকল। আপোনালোকে পিছলৈ যাওক বুলি কোৱা শব্দটো কি কলে? মই কি ক'ব যিহেতু আজি প্ৰতিবাদ মুখৰ আপোনালোকে হৈ পৰিছে বিধায়কৰ বাসগৃহ ঘেৰাও কৰিছে কিহৰ বাবে এনেদৰে পদক্ষেপ গ্ৰহণ কৰিছে? আচলতে যোৱা 2 তাৰিখে বানাকান্তৰ ৰাইজৰ মাজত গৈ বিধায়ক ভাস্কৰ শৰ্মাই যিটো দম্ভালী মাৰি কথা ক'লে আৰু আমাৰ কৰ্মীহঁতৰ আগত যিদৰে ভাস্কৰ শৰ্মাৰ গুণ্ডা বাহিনী আচলতে চোলা ফলাৰ কাৰ্য কৰিলে এইখিনি কথা কিন্তু আমি মৰাণ ছাত্ৰ সন্থা কৰ্মী সহজভাৱে ল'ব পৰা নাই। অনাগত দিনত ভাস্কৰ শৰ্মাৰ বিৰুদ্ধে আমি যিকোনো প্ৰতিবাদী কাৰ্যসূচী ল'ম। আমি আজি ভাস্কৰ শৰ্মাৰ কেৱল ঘৰ ঘৰ কৈছোঁ, অনাগত দিনত ভাস্কৰ শৰ্মা সাজু থাকক, মৰাণ ছাত্ৰ সন্থাৰ কৰ্মীসকলৰ মুখামুখি হ'বৰ কাৰণে তেওঁ সাজু থাকিবলৈ আমি আহ্বান জনাইছোঁ। আৰু আজি এই প্ৰতিবাদত আমি কেৱল ভাস্কৰ শৰ্মাক 12 ঘণ্টা সময় বান্ধি দিছিলোঁ যে তেওঁ যদি ক্ষমা নোখোজে যে আমি ভাস্কৰ শৰ্মাৰ ঘৰ ঘৰ কৰিম। কিন্তু ভাস্কৰ শৰ্মাই ইতিমধ্যে তেওঁ এই বাসগৃহত নাই, তেওঁ আচলতে পলাই ফুৰিছে নেকি এই কথাখিনি আমাৰ আজি মনত আহিছে যে তেওঁ আমাৰ মৰাণ ছাত্ৰ সন্থাৰ মুখামুখি হ'বলৈ ভয় খাইছে নেকি। আমি তেওঁক আহ্বান জনাইছিলোঁ যে যদি তেওঁ সাহস আছে আমাৰ মুখামুখি হ'ব লাগিছিল, আজি ভাস্কৰ শৰ্মাই ঘৰত থাকিব লাগিছিল। আমি যিহেতু ভাস্কৰ শৰ্মাক 12 ঘণ্টা সময় বান্ধি দিয়াৰ ক্ষেত্ৰত কিন্তু আমি মৰাণ ছাত্ৰ সন্থাই তেওঁ বাসগৃহলৈ আহিছোঁ, তেওঁ মুখামুখি হ'বলৈ আমাৰ সাহস কৰিব পৰা নাই নেকি এই কথাখিনি কিন্তু আমাৰ উপলব্ধি হৈছে। আমি অনাগত ভাস্কৰ শৰ্মাৰ যিটো গুণ্ডা বাহিনী আচলতে যিদৰে আমাৰ মৰাণ ছাত্ৰ সন্থাৰ কৰ্মীৰ আগত হাত উঠাব বা কোনোবা ভাস্কৰ শৰ্মাৰ গুণ্ডা বাহিনী আমাৰ বানাকান্ত ৰাইজৰ আগত দম্ভালি মাৰিব এইখিনি কিন্তু মৰাণ ছাত্ৰ সন্থাই কেতিয়াও সহ্য কৰি নাথাকে। অনাগত ভৱিষ্যতে ভাস্কৰ শৰ্মাই সাজু থাকক, মৰাণ ছাত্ৰ সন্থাৰ মুখামুখি সংঘৰ্ষৰ কাৰণে সাজু থাকক আৰু য'তেই লগ পাম তাতেই কিন্তু ভাস্কৰ শৰ্মাক শাৰীৰিক আৰু মানসিকভাৱে কিন্তু সাংঘাতিকভাৱে অপদস্থ কৰাৰ আমি সিদ্ধান্ত গ্ৰহণ কৰিছোঁ। যিহেতু অভিযোগ উত্থাপিত হৈছে বিধায়কগৰাকীয়ে বান আক্ৰান্তৰ এই লোকসকলক যদি খবৰ ল'ব গৈছিল কিন্তু তাৰপিছত দেখা গৈছে তাত থকা যিসকল লোক তাৰ লোকৰ মাজত মৰাণ ছাত্ৰ সন্থাৰ এজন সদস্যৰ ওপৰত তেওঁ হাত উঠাইছিল বা তেওঁ কাপোৰ ফালা বুলি তেওঁৰ যি লগত যোৱা লোকসকলে বা গুণ্ডা বাহিনী বুলি ইতিমধ্যে অভিযোগ উত্থাপিত কৰিছে আৰু সেই যুৱকজন যেতিয়া আমাৰ মাজত বৰ্তমানে উপস্থিত আছে কি হৈছিল আচলতে আপোনাৰ লগত প্ৰকৃততে? যেতিয়া পৰহি দিনা ভাস্কৰ শৰ্মা আমাৰ টেকেৰি এম ই স্কুলত উপস্থিত হয় তেতিয়া ৰাইজৰ
যোনখিনি অসুবিধা, কারণ তিন দিন ধরে মই শিবিরতে আছিলো, যেখানে অসুবিধা রাইজে উপস্থাপন করবেন মানে বিধায়কের ওর গিয়ে সেইখানে অসুবিধাখিন কলো যে মানুষের শুভর কারণে অসুবিধা হয়েছে, খাবর কারণে অসুবিধা হওয়া নাই, কিন্তু তখেতে শুভর কারণে অসুবিধা কোতে একটা হল রুমত এনেকে এডজাস্ট করে হোক বলে কলে, মানে তখন কলো যে স্যার তখেলো গরু ছাগলি নয় যে মাটি বালি পড়ে থাকবে, আপনি তেনহলে ট্রিপালের ব্যবস্থা করে দিয়ক আর আঁঠুর ব্যবস্থা করে দিয়ক, প্রায়খিন মানুষক নালাগে, আমি 44টা পরিয়ালক দিল, বাকিখিন আপনি দিয়ক বলে কলো, কলে কোনে দিলে বলে সুধার মৰাণ ছাত্র সন্থা বলে কোয়াত তখেতে কৈছে কংগ্রেসেহে আঁঠুয়া দিয়ে, আমি আঁঠুয়া নিদো, মৰাণ ছাত্র সন্থাক তখেতে কংগ্রেসের তুলনা করেছে, অলপ কথা তল উপর হওয়াত তখেতের যখন বাহিনী গৈছিলে তখেতে মোক তখেলোকের তিন চারিজন মানে ধরে আনি বাহিরত উলিয়া লৈ আহে, হয়তো তখেলোকের হয়তো মোক বাহিরত আনি মোৰ ওপৰত শারীরিক অত্যাচারও করলেন, কিন্তু বাহিরত রাইজ থাকার হেতুকে মানে টানি আজি তারপর সাইড হয়ে গেল, তারপর তখেতে অসুবিধা যোনখিন সুবিধা করে দিব কৈছিল নিদিও নিদিও বলে তখেতে স্পষ্ট আর এটা স্পষ্টকে তখেতে কই দিয়েছে যে নিদো আর কেউ নিদিওয়ে, তখেতে সেই ভাষ্য করে তারপর সেই স্থানের গুছি আহে। হয় নিশ্চয়, যেহেতু বিধায়কগাকীর বিরুদ্ধে এক গুরুতর অভিযোগ উত্থাপিত হয়েছে, কেন বারণাক্ষত্র খবর লোলে গেছিল আর তারপর যা যাহিনী লোকসল আছে তেওঁলোকে এনেদরে উত্তেজিত হয়ে পড়েছিল বারণাক্ষত্র লোকসলের ওপর, আর তার মাজরে এজন মৰাণ ছাত্র সন্থার যে সদস্য আছে সদস্যজনের ওপর এনেদরে প্রহার করা কাপড় খোলার এক অভিযোগ উত্থাপিত হয়েছে, যার পরিপ্রেক্ষিত এটা বিধায়কগাকীক ক্ষমা খুঁজব 12 ঘণ্টা সময়সীমা বানি দিয়েছিল, 12 ঘণ্টা সময় অতিক্রম করার পাশত সদৌ মৰাণ ছাত্র সন্থার সমূহ আঞ্চলিক সমিতি একত্রিত হয়, এনেদরে আজি মার্ঘিতা বিধায়কগাকীর বাসগৃহ ঘেরাও করা এক প্রতিবাদ মুখর হয়ে পড়ে। গুন্ডা বাহিনী ভাস্কর গুন্ডা মানে